নাই নাই, আজি নাযাওঁ দিয়া ফুৰিবলৈ, বেলেগ এদিন যাম। ঠিক আছে, এতিয়া ফোন ৰাখোঁ, কোনোবা আহিছে। অ'কে বাই। আৰে জিতু, তুমি হঠাৎ ফোন নকৰাকৈ যে? তোমালৈ বহুত মনত পৰিছিল, সেইকাৰণে গুচি আহিলোঁ। অ' ঠিক আছে, আহা ভিতৰলৈ। জিতু, কি খবৰ তোমাৰ এতিয়া? বেয়া বুলি জানিও কিয় প্ৰশ্ন কৰিছা? যিদিনা তুমি মোক এৰি আহিছা, সিদিনাৰ পৰা মোৰ খবৰৰ পিছত ভাল শব্দটো নোহোৱা হৈ গৈছে। জিতু, মোৰ ভালপোৱা মিছা নাছিল, তোমাৰ প্ৰতি মোৰ এতিয়াও ভাল ভাৱ আছে। কিন্তু আছিল তোমাৰ ভালপোৱাত, সেইকাৰণে তুমি মোক এৰি আহিব পাৰিছা। তুমি মোক ভুল বুজিছা, মোৰ ভালপোৱা সঁচা আছিল। তোমাৰ কাৰণে মই মোৰ মা দেউতাক বহুত বুজাইছিলোঁ, কিন্তু দেউতাই কৈছিল যদি মই তোমাৰ লগত বিয়া হওঁ তেনেহ'লে দেউতাৰ মৰা মোক দেখা পাম, সেইকাৰণে মই মোক ভাল পোৱাৰ আগত এবাৰ দেউতাক সুধিব লাগিছিল। মোৰ লগত ইমানবোৰ সপোন দেখাৰ আগত এবাৰ দেউতাক সুধিব লাগিছিল। সকলো মাক দেউতাকে নিজৰ সন্তানক লৈ বহুত সপোন দেখে, যিবোৰ সপোন আমি জন্ম হোৱাৰ আগতে সিহঁতে দেখে, সেইকাৰণে সিহঁতৰ সপোনতকৈ আমি দেখা সপোনবোৰ ডাঙৰ হ'ব নোৱাৰে। এটা জীৱন বৰবাদ কৰি তুমি সিহঁতৰ সপোন পূৰণ কৰিলা। সিহঁতৰ সপোন আছিল তুমি সুখী হোৱাটো, কিন্তু আজি তুমি সুখী নে? মই প্ৰেমৰ চেপ্টাৰত কেতিয়াও সুখী নহয়, কিন্তু এটা কথা, মই এটা ঠাইৰ পৰা বহুত হেপী, মই মোৰ মা দেউতাক কেতিয়াও দুখ দিয়া নাই। জুমি, মই তোমাক কেতিয়াও পাহৰিব নোৱাৰিম, মই তোমাক এতিয়াও বিয়া পাতিবলৈ ৰেডি আছোঁ। তুমি হয়তো নাজানা, বিয়াৰ পিছত ভাল ঘৰৰ ছোৱালীবোৰে এগৰাকী ভদ্ৰ মহিলা হিচাপে জীৱন কটায়, আৰু ময়ো তাৰ বিপৰীত নহয়। মই মোৰ হাজবেণ্ডৰ লগত সুখী নহ'লেও, তেওঁ মোক টাইম নিদিলেও, মই মোৰ স্থিতি কেতিয়াও সলনি নকৰোঁ। চোৱা জুমি, আমাৰ সপোনবোৰ আমি পূৰণ কৰিম। মই তোমাৰ বহুত কেয়াৰ ল'ম, বহুত মৰম কৰিম মই তোমাক জুমি। সেইবোৰ আমাৰ অতীত আছিল, কিন্তু এতিয়া মই যিবোৰ সপোন পূৰণ কৰিছোঁ, আমি দেখা সপোনবোৰতকৈ বহুত দিন আগতে দেখা সপোন এইবোৰ মা দেউতাৰ। মই নোৱাৰোঁ তোমাৰ অবিহনে থাকিব, মই তোমাৰ সদায় বুকুৰ মাজত থাকিব বিচাৰোঁ। আৰে জিতু, অভি আহিলে আমাক সন্দেহ কৰিব। তুমি প্লিজ বলা মোৰ লগত। চোৱা জিতু, মোৰ প্ৰতি যদি তোমাৰ সঁচা ভালপোৱা আছে, তেনেহ'লে সেই ভালপোৱা মই ইয়াত থাকিলেও তুমি দিব পাৰিবা। এজন ভাল বন্ধু হিচাপে একচেপ্ট ফিজিকেল ৰিলেশ্যনৰ বাহিৰে সঁচা ভালপোৱা এজন বন্ধু হিচাপেও প্ৰকাশ কৰিব পাৰি, কেৱল ফিজিকেল টাচ নকৰিলে হ'ল। জুমি, য়েছ জিতু, তুমি মোক লগত ৰাখি যিখিনি কেয়াৰ ল'বা, সেইখিনি কেয়াৰ মই ইয়াত থাকিলেও ল'ব পাৰিবা এজন ভাল বন্ধু হিচাপে। হয় জুমি, মই ভাবিয়ে চোৱা নাছিলোঁ, এতিয়া যদি মই তোমাক বিয়া পাতোঁ তেনেহ'লে সমাজৰ দৃষ্টিত মই এজন কলংকিত ব্যক্তি হৈ থাকিম। তোমাৰ সন্মান ক'ত থাকিব? তোমাৰ হাজবেণ্ড, মা দেউতা সকলোৰে সন্মান যাব। মই যদি তোমাক এতিয়া বিয়া পাতি নিওঁ, তোমাৰ ফাৰ্ষ্ট মেৰেজৰ কথাই আমাৰ মাজত সদায় কাজিয়াৰ সৃষ্টি কৰিব, সদায় আমনি কৰিব। গতিকে যিটো কামৰ কাৰণে আমাৰ সকলোৰে ক্ষতি হয়, সেই কামটো মই কিয় কৰোঁ? জুমি, আজিৰ পৰা তুমি মোৰ ভাল বান্ধৱী। অ'কে জিতু, আজি মই তোমাক অভিৰ লগত চিনাকি কৰাই দিম, আৰু তোমাৰ কাৰণে এজনী ভাল ছোৱালী চোৱাৰ দায়িত্ব আমি দুয়োটাই ল'ম। থেংক ইউ জুমি, মষ্ট ৱেলকাম।